মানে মই যেতিয়া স্ক্রিপ্টত পঢ়িছো তেতিয়া মই ভাবিছো ঠিক আছে এনেকুৱা এনেকুৱা কৰিব লাগিব, পানী ডুবিব লাগিব, কিবা কৰিব লাগিব, ঠিক আছে মই কৰি ল'ম। পানীত মানে ডুবকি লগাই তাত থাকিব লাগে কেইছেকেণ্ডমান, তাৰপিছত মোক উঠাই আনে সেইটো শ্বট। ব্ৰহ্মপুত্ৰ জাপ দিয়া হৈছে, গতিকে জীৱনত এখন বহুত ডাঙৰ অভিজ্ঞতা। সাংঘাতিক 3 দিন মোক ফোনটো চুব দিয়া নাই, মোৰ পৰা ফোনটো লৈ গ'ল, আৰু হোটেলৰ পৰা মোক বাহিৰতো যাব দিয়া নাই। 3 দিন মই হোটেলৰ ভিতৰত গাও ধুব দিয়া নাই। তাৰপিছত আমাৰ অৱস্থা হৈছে তাই যে 3 দিন গা নুধুৱাকৈ ওলাই আহে, কাষতে আমি হাঁহিয়ে বহি থাকিব লাগে। আমিও চেক্ৰিফাইচ কৰিছো। নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নীলোৎপল চলিয়ালৈ। চিনেমাৰ খবৰলৈ আহিছোঁ, আপোনালোকে গমেই পাই আছে। খুব ধুনীয়া এখন চিনেমা আকৌ অসমৰ ৰাইজৰ মাজলৈ আহি আছে, ৰঙাটাপু। ৰঙাটাপু 1982 1982 এটা সঁচা ঘটনাৰ আধাৰত নিৰ্মাণ কৰা হৈছে। আচলতে এটা সঁচা ঘটনা নহয়, 80 দশকৰ বহুত নৈপৰীয়া মানে যিটো সংস্কৃতি আছিলে চাপৰি খেতি, সেই চাপৰি খেতিত সেই সময়ত 80 দশকত বিভিন্ন ধৰণৰ চাপৰিত বিক্ষিপ্ত ঘটনা ঘটিছিলে, কেতিয়াবা বহিৰাগত বুলিও আমি ক'ব পাৰোঁ। বিভিন্ন ধৰণৰ মানুহ ক'ৰবাৰ ক'ৰবাৰ পৰা আহিলে, আহি বিভিন্ন ধৰণৰ ঘটনা ঘটালে। এই চহা সমাজৰ যিখিনিসমূহ ঘটনা সেই সময়ত ঘটিছিলে 80 দশকত, তাৰেই উপাদান কিছুমান লৈ 4 জনী নাৰীৰ কাল্পনিক কাহিনী তাতে আমি আকৌ সংযোগ কৰিছোঁ, কৰি পেলাই আমি এই ৰঙাটাপু 1982 নামৰ ছবিখন আমি নিৰ্মাণ কৰিছোঁ। গতিকে ইয়াত কিছুৰ আভাস আছে, হয়তো সেয়া কাৰো কাৰোবাৰ লগত মিলি যাব পাৰে, কিন্তু সম্পূৰ্ণৰূপে আমি যদি ক'ব বিচাৰোঁ ৰঙাটাপু ছবিখনত কাল্পনিকতাৰ বহুতো প্ৰভাৱ আছে। আলিস্মিতা ওচৰলৈকে আহিছোঁ। আদিত্য মানে এইটো খুব ধুনীয়া ডিজাইন কৰে কাপোৰ, মানে কোনযোৰ কাপোৰৰ লগত কি লিপষ্টিক, কোনযোৰ কাপোৰৰ লগত কি মানে নেইল পলিচ, কিবা কিবি চব মানে কি পিন্ধিব লাগিব, তেনেকুৱা ধৰণৰ ডিজাইনবিলাক কৰে আমি যিমানটো দেখি আহিছো। মোৰ আগৰ থিয়েটাৰ, মোৰ আগৰ ছবি সকলোৰে ডিজাইনাৰ আদিয়ে হয়। গতিকে তুমি ভালকে গম পোৱা, যেতিয়া প্ৰথম চিনেমাৰ অফাৰটো আহিছিল মনত কি ভাবিছিলা? চিনেমাৰ অফাৰটো আহোঁতে আচলতে সেইটোৱে ভাবিছিলোঁ কি আজিৰ চিনেমা হ'ব হয়তো ৰোমেণ্টিক কমাৰ্চিয়েল ৰোমেণ্টিক, এনেকুৱা মানে ধুনীয়া ধুনীয়া ডিজাইনাৰ ডিজাইনিং কাপোৰ পিন্ধিম, তেনেকুৱা এটা চিন্তাধাৰা এটা থাকে ন মানুহ এজনৰ কাৰণে। আমি সেইটোৱে ভাবিছিলোঁ সকলোৱে, আচলতে গোটেইখিনি শিল্পীয়ে ছেইম কথাটোৱে কৈছে, সকলোৱে সেইটোৱে ভাবিছিলে। কিন্তু আশা নকৰা বস্তু এটা পোৱা গৈছে। কিন্তু যেতিয়া মই সুধিলোঁ কি মোৰ কেৰেক্টাৰটো কি হয়, আৰু যেতিয়া আদিয়ে মোক মালা কেৰেক্টাৰটো এক্সপ্লেইন কৰিলে, তাৰপিছত মই অকণমান টাইমটো মই চুপ হৈ গ'লোঁ। মই কৈছোঁ আচ্ছা এইটো কেৰেক্টাৰ হয়। মই আচলতে আজিলৈকে মই লাইফত এনেকুৱা কেৰেক্টাৰ কৰা নাই। আজিলৈকে বহুত ছবি কৰিলোঁ, চিৰিয়েল কৰিলোঁ, বা বহুত বেলেগ বেলেগ কেৰেক্টাৰত অভিনয় কৰিছোঁ, কিন্তু মালা কেৰেক্টাৰটো মানে একচুৱেলি বহুত সুকীয়া হয়। মোৰ মই যিমান কেৰেক্টাৰ কৰিছোঁ, যিমান কৰিছোঁ সকলোৰে পৰা এই কেৰেক্টাৰটো কিন্তু সুকীয়া আৰু চেলেঞ্জিং, চেলেঞ্জিং, সাংঘাতিক চেলেঞ্জিং। কাৰণ মালা চৰিত্ৰটোৰ মুখত এটাও ডাইলগ নাই। সি মোক যেতিয়া প্ৰথম কৈছে কি তোমাৰ কিন্তু এটাও ডাইলগ নাই, মই কৈছোঁ ডাইলগ নথকা কিন্তু মুখ্য চৰিত্ৰ যিকেইটা মুখ্য চৰিত্ৰ তাৰে এটা। চ' মোক ক'লে কি ডাইলগ এটাও নাই, মই কৈছোঁ ডাইলগ নথকাকৈ কেনেকৈ কি মানে কি কেৰেক্টাৰটো মোক ভালকৈ বুজোৱা, মানে কৈছে কি সেইটো মই তোমাক ৱৰ্কশ্বপত বুজাম। ত' তাৰপিছত আমাৰ 3 মাহৰ এটা দীঘলীয়া আমাৰ ৱৰ্কশ্বপ, তাৰপিছত শ্বুটিঙৰ দিনকেইটাতো আমাৰ গ্ৰুপ ডিছকাশ্যনছ হৈছে, চবেই বিভিন্ন ধৰণে সুকীয়া সুকীয়াকৈ নিজৰ প্ৰস্তুতি চলাইছে। মানে কেৰেক্টাৰত সোমাম কেনেকৈ, এতিয়া মইতো বোবা কেৰেক্টাৰ, মোৰ মুখত যদি ডাইলগ নাই মই এক্সপ্ৰেশ্যন দি কেনেকৈ বুজাম মানুহক কি মই কি ফিল কৰিছোঁ, সেই বস্তুটোৰ কাৰণে ৱৰ্কশ্বপটো নেচেচৰী হয়। সেইটো নোহোৱাকৈ মানে এক্টৰজনে আই ডোণ্ট থিংক সেইখিনি লেভেলত কৰিব পাৰে। আমি বহুত মানে আদিয়ে ক'ব বাৰু, মই অকণমান মানে হেৰিও কৰিছোঁ শ্বুটৰ টাইমত, মানে অকণমান মানে দিগদাৰি অকণমান হৈছে। একচুৱেলি এই চৰিত্ৰটো মালা চৰিত্ৰটো একদম সহজ চৰিত্ৰ নহয়, যদি প্ৰত্যেকদিনাখনি কি হয় তাইৰ কিবা নহয় কিবা এটা চৰিত্ৰটোত ইঞ্চিডেণ্ট থাকে। মালাৰ কাহিনীটোও তেনেকুৱা, তাইৰ জীৱনত কিবা নহয় কিবা এটা ঘটনা ঘটি থাকে। গতিকে সেই যিখিনি ঘটনা আমি ছবিখনত দেখুৱাইছোঁ সেইখিনি অকণমান সহজ নহয়, তুমি এক্টিং কৰিবলৈও সহজ নহয়। গতিকে তাই প্ৰত্যেকটো চিনত যোৱাৰ পিছত তাই ভয় খাই যায়, তাইৰ ফবিয়া থাকে। মোৰ মানে মই যেতিয়া স্ক্ৰিপ্টত পঢ়িছোঁ তেতিয়া মই ভাবিছোঁ ঠিক আছে এনেকুৱা এনেকুৱা কৰিব লাগিব, পানীত ডুবিব লাগিব, কিবা কৰিব লাগিব, ঠিক আছে মই কৰি ল'ম। তাৰপিছত যেতিয়া অন দ্য স্পট মই যাওঁ,
মানে সিনটো কৰিবলে আৰু যেতিয়া মই পানী ভিতৰত লিটাৰলি যাব লাগে তেতিয়াহে মই বুজি পাওঁ কি ওকে মইটো এটো কৰিব নোৱাৰো পানী তলত ডুবি যাব ডুবি যাব লাগে আচ্ছা পানীত মানে ডুবকি লগা তাত থাকিব লাগে কেই সেকেন্ড মান তাৰ পিছত মই উঠাই আনে হেটো শট হেটো ট্ৰেলাৰটো আছে মানে একদম হেখৰ এটা শট আছে হে ট্ৰেলাৰটো আমি অকমান দেখাইছিলোঁ তাই জাম্পু আছে তাইটো গমেই পাইছে আৰু দৰ্শকে যে তাই ব্ৰহ্মপুত্ৰ জপিয়াই দিয়ে জপিঅটো ইমান বুজি পাইছা মানে জপিঅটো তোমাৰ এক্টিঙত তুমি জপিয়াই দি পেলাই তলত ব্ৰহ্মপুত্ৰ তলত জেগাত পৰিম বুলি তুমি গম নোপোৱা ন ভয় এটা অভিয়াছলি থাকিব কিন্তু তাইক তেনেকৈ ট্ৰেইনিং কৰোৱা হৈছিলে আচলতে মোক গোটেই প্ৰটেকশ্যন দিয়া হৈছিল প্ৰটেকশ্যনো আছিলে তথাপিতো সেই সময়ত মানে ব্ৰহ্মপুত্ৰ জাপ দিয়া হৈছে গতিকে সাংঘাতিক মানে মই সেইকাৰণে কৈছোঁ যে ৰঙাটাপুখন মানে মোৰ জীৱনৰ এনেকুৱা এখন ছবি মানে যিখন কৰি মোৰ একচুৱেলি লাগিছে মই ছবি এখন কৰিলোঁ শেষ হোৱাৰ পিছত মানে আমি আমি কান্দিছোঁ লিটাৰেলি এই ছবিখনত যেতিয়া এজন এজন অভিনেতা অভিনেত্ৰী শিল্পীসকলে যেতিয়া শ্বেডিউলটো কমপ্লিট হৈ যায় শেষ হৈ যায় যেতিয়া আমি গুৱাহাটীলৈ পঠাই দিওঁ আৰু বাকীখিনি চবেই কান্দে আমিতো প্ৰথম ফেয়াৰৱেল টাইপ কিবা এটা এৰেঞ্জ কৰোঁ চবেই খুব ধুনীয়াকৈ ফূৰ্তি কৰি তেখেতক গুড বাই কওঁ গুড বাই কৰিবলৈ গাড়ীত হোটেলখনত তলত গাড়ীত উঠাব আহোঁ গাড়ীখন যেতিয়া গুচি আহে তেতিয়া আমি চবেই কান্দো মানে লিটাৰেলি চকুৰ পানী ওলাই যে গুচি গ'ল ইহঁত এতিয়া আমাৰ সেই জাৰ্ণিটো খুব এটা ধুনীয়া জাৰ্ণি জাৰ্ণিটো ধুনীয়া আৰু প্লাছ গোটেইখিনি কেৰেক্টাৰ্ছৰ যিখিনি কষ্ট আদিৰ কথাটো নকওঁৱেই আদিটো কৰ্তা ধাতা বিধাতা সকলোখিনি হয় ছবিখনৰ বাকী এক্টাৰ্ছখিনিও ইমান কষ্ট কৰিছে সকলোৱে গুঞ্জন তুমি যিটো ঘটনা ক'লা যে আমাৰ যিসকলে ধৰক এনেই মই কৈছোঁ যে আত্মহত্যা কৰিম বুলি তেওঁলোকে যি যায় তেওঁলোকে মেণ্টেলি যায় তেনেকৈ কিন্তু তুমিতো লেপটপটো হয় তিনদিন মোক ফোনটো চুব দিয়া এনেকুৱা এনেকুৱা লাগে তিনদিন মোক ফোনটো চুব দিয়া নাই মোৰ পৰা ফোনটো লৈ গ'ল আৰু হোটেলৰ পৰা মোক বাহিৰতো যাব দিয়া নাই তিনদিন মই হোটেলৰ ভিতৰত গাঁও ধুব দিয়া নাই তাই খাবলৈ খানাটো ভিতৰলৈ পঠাই দিওঁ খাবলৈ দিছে তাই তাতে খাই ৰুমতে থাকে আমি তাইৰ লগত কথা নাপাতোঁ মানে সেই যিটো চৰিত্ৰটোৰ যিটো মানসিক গ্ৰেভিটি হেৰিটো হ'ব সেইটো মুখখনত প্ৰকাশ পাব লাগিব যদি তাই যিমানেই অভিনেত্ৰী নহওক মনৰ ভিতৰত যদি ক্ষোভ এটা নাথাকে সেইটো মুখত কেতিয়াও ফুটি নুঠে যিহেতু আমাৰ ৰিয়েলিষ্টিক ছবি হয় আমি আমাক প্ৰত্যেকটো সৰু সৰু বস্তু আমি কেপচাৰ কৰিব বিচাৰোঁ আৰু ছবি এনেকুৱা এটা বস্তু ইমান ডাঙৰ স্ক্ৰীণখনত সৰু সৰু ইম'চনছবিলাক ধৰা পৰে নহয় জানো আৰু ৰাইজ হৈছে ৰাইজে তন্নতন্নকৈ বস্তুবিলাক চায় গতিকে তুমি তাত ফাঁকি দিব নোৱাৰা মোৰ বিশ্বাস গতিকে যিমান পাৰি আমি সূক্ষ্মভাৱে সেইখিনি চাবলৈ চেষ্টা কৰিছিলোঁ আৰু তাৰ কাৰণে মইতো মানে ইমান কঠোৰ হৈ গৈছিলোঁ যে কৰিবই লাগিব কৰিবই লাগিব আৰু সেই সময়টো খুব বেয়া পাইছিলে আমাৰ অৱস্থা হৈছে তাই যে তিনিদিন গান থাকে ওলাই আহে কাষতে আমি হাঁহিয়ে বহি থাকিব লাগে আমিও আমিও চেক্ৰিফাইচ কৰিছো কিন্তু কিন্তু তাৰপিছত সেই যে সেই ক্ষোভ এটা ৰেজ এটা ভিতৰৰ পৰা ওলাই যে সেইটো চিনত ওলাই আচলতে মানে মোৰ যিমান খং আদিৰ ওপৰত উঠি থাকে আদিৰ ওপৰত বা তেনেকৈ খং উঠি থাকে নহয় সেই বস্তুখিনি আচলতে সেইটোৱে এটা মানে এলিমেণ্ট যিটোৰ কাৰণে আমাৰ মোৰ এক্টিংটো প্ৰপাৰলি ওলায় কাৰণ উইদাউট ডাইলগছ ইম'শ্যন এটা এক্সপ্ৰেছ কৰা ভিতৰৰ পৰা ইম'শ্যনটো আনা ইটছ নট ইজি ডাইলগ এটা ক'লে মই আৰামছে সেইটোত মডুলেট কৰি পেলাই মই আৰামছে ডেলিভাৰী কৰিলোঁ মানুহৰ কাৰণে মোৰ মেছেজটো গুচি গ'ল মানুহে গম পালে মই কি ক'ব বিচাৰিছোঁ কিন্তু উইদাউট ডাইলগ এইটো পচিবল নহয় বহুত টান কাম হয় আচলতে আৰু চেঞ্জেছ আছে কেৰেক্টাৰটো যথেষ্ট চেঞ্জেছ আছে তোমাৰ যেতিয়া জাৰ্ণিটো গৈ থাকে তেখেতৰ জীৱনধাৰাটো আগবাঢ়ি গৈ থাকে চেঞ্জ হৈ থাকে গতিকে সেই চেঞ্জেছবিলাক মুখখনত প্ৰকাশ পাব লাগিব নহয় জানো আমাৰ যিহেতু আমি বিষয়টোৱে বাছি লৈছোঁ যে আমি ৰ কিবা এটা কৰিম আমি 80 দশকক আমি ৰকে দেখাব বিচাৰিছোঁ নিভাজ অসমীয়া গাঁও এখন সেই আমি সেই ছবিখন তুলি আনিছোঁ তুলি আনি পেলাই থৈ দিছোঁ ইয়াত তেনেকুৱাকৈ কৰিব চেষ্টা কৰিছোঁ তাৰ কাৰণে আমি আৰু বিভিন্ন ধৰণৰ যুদ্ধ কৰিছোঁ আমি কৈছোঁ আমি পকী ৰাস্তা আমি কেঁচা কৰিবলগা হৈছে
ঢাকি আমি কেঁচা তেনেকুৱা ধৰণৰ ঘৰ ক'ৰবাত যদি অকণমান আমাৰ লগত মিলা পিছত বাকীখিনি আমি বনাই লৈছোঁ আমি বেল বটন পেণ্ট আমি তেনেকুৱা ধৰণৰ 80 দশকৰ সৰু সৰু মানে ফুলি ডিজাইনটো কেনেকুৱা আছিলে খাৰুপাত কেনেকুৱা পিন্ধিছিলে সিন্দুৰৰ ফটো সিন্দুৰৰ ফটো আজিকালিতো চবেই চেঞ্জ মানে গাঁৱৰ পৰিৱেশটো আজিকালি সেই তেনেকুৱা ইনফেক্ট আমি এইটো আমি বিচাৰি নিব লগা হৈছিলে তেতিয়া আমাৰ এটা ছিকুৱেঞ্চত আছে যে তাঁতশাল বাতি কৰে গামোচা বাতি কৰে গামোচা আজিকালি কি হয় মহুৰাটো প্লাষ্টিকৰ হৈ যায় তেতিয়াতো নাছিল তেতিয়া চেৰিকী আছিলে সেই বাঁহৰটো আমি যদি এতিয়া নতুন বাঁহ দি বনাই লৈ মানুহে গম পাই যাব যে এইকেইটা নতুন চিনেমাৰ কাৰণে বনাই লৈছে গতিকে আমি বিচাৰি পেলাই গাঁৱে গাঁৱে বিচাৰি ক'ৰবাত এটা পাইছোঁ ক'ৰবাত এটা পাইছোঁ তেনেকৈ বিচাৰি পেলাই আমি সেই তাঁত বাতিৰ চিনটোৰ কাৰণে আমি সেই তাঁতৰ শালৰ যি সঁজুলি সেইসমূহ আমি পুৰণা পুৰণা বিচাৰি আনিছোঁ ছবিখনত কৰিব নোৱাৰা গতিকে আমাৰ যিখিনি প্ৰপছ আছিলে সেইখিনিও আমি 80 দশকৰ আশে পাশে থকা মানুহৰ ঘৰৰ পৰা আমি আনিছো আজিকালি পীড়া মানুহৰ ঘৰত দেখিব পোৱা নাযায় গতিকে সেই পীড়া তেনেকুৱা ধৰণৰ মানে বিভিন্ন ধৰণৰ সঁজুলি আমাৰ এটা পেৰা দেখুৱাইছোঁ আমি ক'ৰবাত গতিকে সেই পেৰাটো সেই আমাৰ পালেং নহয় এইটো বাকচ নহয় নহয় পেৰা হৈছে এনেকুৱা বাকচ য'ত কাপোৰ থয় গহনা থয় তেনেকুৱা আৰু মানে মই কিয় কৈছোঁ আমাৰ ঘৰৰ ওচৰত এঘৰ মানুহৰ তাত এতিয়াও পেৰা এটা আছে মানে আমি পেৰা বুলিয়ে কওঁ তেওঁলোকৰ পেৰা বুলিয়ে কয় সেই ওপৰত শুৱে কিন্তু ডাঙৰ পেৰা আছে এইটো বহুত ডাঙৰ এইটো আমাৰ সৰু আৰু এইটো চাগে ডাঙৰ পেৰা আছে যেনেকৈ আমাৰ সৰু বানবাতি বৰবাতি তেনেকৈ থাকে তো তেনেকুৱা ধৰণৰ গতিকে সেই 80 দশকখনক আমি ধৰি ৰাখিব চেষ্টা কৰিলোঁ খুব সুন্দৰ গতিকে ইমানবোৰ কষ্টৰ ফল এই হৈছে ৰঙাটাপু আৰু আহি আছে 24 তাৰিখে ছবিগৃহত আহিব গতিকে আপোনালোকে আহক চাওক এনেকৈ কৈ এইটো ভিডিঅ'ৰ কাৰণে বিদায় লৈছোঁ ধন্যবাদ ধন্যবাদ